মধ্যপ্ৰাচ্যৰ সংঘাতক কেন্দ্ৰ কৰি এইবাৰ উদ্বিগ্ন হৈছে ইজিপ্ত। গাজা ষ্ট্ৰীপত চলি থকা ইজৰাইল আৰু হামাছৰ যুদ্ধক লৈ এতিয়া গভীৰ উদ্বেগ প্ৰকাশ কৰিছে ইজিপ্তে আৰু এই উদ্বিগ্নতাৰ বাবেই ইজিপ্তে এতিয়া সকিয়নি প্ৰদান কৰিছে ইজৰাইল আৰু আমেৰিকাক। ইজৰাইল আমেৰিকাৰ সৈতে কূটনৈতিক সম্পৰ্ক ছেট কৰাৰ হুংকাৰ দিছে, ভাবুকি দিছে ইজিপ্তে। কাৰণ ইয়াৰ একমাত্ৰ কাৰণ হ'ল শৰণাৰ্থীৰ পূজা। উত্তৰ গাজা, দক্ষিণ গাজাত ইজৰাইল ডিফেন্স ফৰ্চে আক্ৰমণ চলোৱাৰ পৰিপ্ৰেক্ষিতত লাখ লাখ লোক গৈ ইজিপ্ত সীমান্তৰে ইজিপ্তৰ চিনাই প্ৰদেশত প্ৰৱেশ কৰিছে আৰু সেয়েহে এতিয়া বেলেগ দেশৰ নাগৰিকৰ বোজা ল'বলৈ যথেষ্ট পৰিমাণে উদ্বেগ প্ৰকাশ কৰিছে তথা প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ইজিপ্তে। কোনোপধ্যেই বেলেগ স্থানৰ নাগৰিকৰ বোজা গ্ৰহণ নকৰে ইজিপ্তে। ইজিপ্তৰ এই চিনাই প্ৰদেশতে ইজৰাইলে পৰিকল্পনা অনুসৰি তাতেই মৰুভূমিত এখন গাঁও স্থাপন কৰা হ'ব আৰু সেই গাঁওখনতে শৰণাৰ্থীসকলক সংস্থাপন দিয়া হ'ব, এনেকুৱা ধৰণৰ পৰিকল্পনাৰ কথা প্ৰকাশ কৰিছিল ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৱে। আৰু শেহতীয়াকৈ যোৱা দুটা মাহ ধৰি গাজা ষ্ট্ৰীপত যি ধৰণৰ আক্ৰমণ চলাই গৈছে ইজৰাইলে, এই আক্ৰমণৰ পৰিপ্ৰেক্ষিতত লাখ লাখ লোক গৃহহাৰা হৈছে। পেলেষ্টাইনে সদৰি কৰা অনুসৰি এই পৰ্যন্ত প্ৰায় 1.9 নিযুত লোক গৃহহাৰা হৈছে। ইয়াৰে অধিকাংশ লোকেই ইজিপ্ত সীমান্তৰে গৈ চিনাই প্ৰদেশত আশ্ৰয় গ্ৰহণ কৰিবলগীয়া হৈছে আৰু এতিয়া অবৈধ নাগৰিকৰ বোজা গ্ৰহণ কৰাত অস্বীকাৰ প্ৰকাশ কৰিছে ইজিপ্তে আৰু সেইবাবে ইজিপ্তৰ যি ভূখণ্ড, ইজিপ্তৰ যি ভৌগোলিক যি নিৰাপত্তা, এই নিৰাপত্তাৰ প্ৰতি ভাবুকি আহিব পাৰে বুলি এই মুহূৰ্তত ইজিপ্ত যথেষ্ট শংকিত হৈছে আৰু যাৰ বাবে অতি শীঘ্ৰেই ইজৰাইল আৰু আমেৰিকাক যুদ্ধ বন্ধ কৰাৰ বাবে আহ্বান জনায়। আনকি ইজিপ্ত সীমান্ত বন্ধ কৰি দিবলৈ বাধ্য হৈছে ইজিপ্ত চৰকাৰে। গাজাত ইজৰাইল আৰু হামাছৰ মাজত চলি থকা ভয়ংকৰ যুদ্ধৰ বাবে লাখ লাখ লোক গৃহহীন হৈ পৰিছে। দক্ষিণ গাজাৰ পিছত এইবাৰ পুনৰ উত্তৰ গাজাত ইজৰাইলী সেনাই স্থলভাগেদি অভিযান অব্যাহত ৰাখিছে। এই দক্ষিণ গাজা, এই উত্তৰ গাজা, মুঠৰ ওপৰত সম্পূৰ্ণ গাজা ষ্ট্ৰীপ অৱৰুদ্ধ কৰি ইজৰাইলে চলাই গৈছে আক্ৰমণ। প্ৰথমে উত্তৰ গাজাত বিধ্বংসী আক্ৰমণ চলালে। উত্তৰ গাজা ভাঙি চুৰমাৰ হৈ পৰিল, তছ নছ হৈ পৰিল। আৰু উত্তৰ গাজাৰ পৰা যিসকল হামাছ সন্ত্ৰাসবাদী, সেইসকলে দক্ষিণ গাজাত গৈ আত্মগোপন কৰি থকা বুলি দক্ষিণ গাজাত শেহতীয়াকৈ আক্ৰমণ চলাইছিল ইজৰাইল ডিফেন্স ফৰ্চে। সাতদিনীয়া যুদ্ধবিৰতিৰ পিছত বিগত শনিবাৰৰ পৰা 8 দিন ধৰি চলি আছে দক্ষিণ গাজাত আক্ৰমণ। দক্ষিণ গাজাৰ অভিযানৰ সমান্তৰালকৈ এইবাৰ পুনৰ আকৌ উত্তৰ গাজাত চলিছে আক্ৰমণ। উত্তৰ গাজাত আক্ৰমণ চলাৰ পৰিপ্ৰেক্ষিতত যিসকল লোক উত্তৰ গাজাত আশ্ৰয় গ্ৰহণ কৰি আছিল সেইসকলে এইবাৰ সীমান্তৰে গৈ ইজিপ্তত প্ৰৱেশ কৰিছে, ইজিপ্তৰ চিনাই প্ৰদেশত প্ৰৱেশ কৰিছে। হাজাৰ হাজাৰ লোকে এতিয়া ইজিপ্তৰ চিনাই উপদ্বীপলৈ ঢাপলি মেলিছে আৰু সেয়েহে গাজাৰ হাজাৰ হাজাৰ শৰণাৰ্থীক লৈ ইজিপ্ত এতিয়া উদ্বিগ্ন হৈ উঠিছে। উত্তৰ গাজাৰ পৰা চিনাই উপদ্বীপেই আটাইতকৈ ওচৰ হোৱাৰ বাবে গাজা লোকে তালৈ ঢাপলি মেলিছে। গতিকে ইজিপ্ত ক্ষুব্ধ হৈ পৰিছে আৰু ইজৰাইল আৰু আমেৰিকাক দিছে কঠোৰ সকিয়নি। যদিহে এনেদৰে অবাধে গাজাৰ নাগৰিকে চিনাই উপদ্বীপলৈ আহিয়ে থাকে, প্ৰৱেশ ঘটিয়েই থাকে বা আশ্ৰয় গ্ৰহণ কৰিবলগীয়া হয়, তেতিয়াহ'লে ইজৰাইল আৰু আমেৰিকাৰ সৈতে কূটনৈতিক সম্পৰ্ক ছেট কৰাৰ ভাবুকি প্ৰদান কৰিছে ইজিপ্তে। আনৰ বোজা ইজিপ্তে কেতিয়াও ল'ব নোৱাৰে বুলি সকিয়াই দিছে চৰকাৰে। গাজাত ধাৰাবাহিকভাৱে ইজৰাইলে আক্ৰমণ কৰি থকাৰ ফলত ভয়ংকৰ মানৱীয় সংকট অব্যাহত আছে আৰু যোৱা 3 ডিচেম্বৰত পেলেষ্টাইনে প্ৰকাশ কৰা তথ্য অনুসৰি গাজা ষ্ট্ৰীপত প্ৰায় 19 লক্ষাধিক লোক গৃহহাৰা হৈছে ইজৰাইলৰ আক্ৰমণত। কাৰণ 365 বৰ্গ কিলোমিটাৰ এলেকা গাজা ষ্ট্ৰীপত আছে প্ৰায় 23 লক্ষাধিক লোক। ইয়াৰে প্ৰায় 16 লক্ষাধিক লোকে আশ্ৰয় শিবিৰত বাস কৰে। মানৱীয় সাহায্যৰ ওপৰত নিৰ্ভৰশীল গাজাৰ অধিকাংশ জনতা। গতিকে তেনেস্থলত ইজৰাইলৰ যি অবাধ আক্ৰমণ চলি আছে, যি অদম্য আক্ৰমণ চলি আছে, সেই আক্ৰমণত ঘৰ দুৱাৰ হেৰুৱাই, আপোন স্বজনক হেৰুৱাই উপায়ন্তৰ লোকসকলে যিদৰে প্ৰাণৰ মমতাত পলায়ন কৰিছে, উপায়ন্তৰ হৈ গাজা আৰু ইজিপ্তৰ যি উত্তৰ সীমান্ত তাৰে পৰা গৈ চিনাই উপদ্বীপত প্ৰৱেশ কৰি প্ৰাণ বচোৱাৰ চেষ্টা চলাইছে গাজাৰ এইসকল দুৰ্গত লোকে। মানৱতাৰ চূড়ান্ত সংকটত ভোগা লোকসকলৰ এতিয়া আশ্ৰয় দিব বিচৰা নাই ইজিপ্তে। কাৰণ বেলেগৰ বোজা
গ্রহণ করব নয় ইজিপ্ত আর সেইভাবে আমেরিকা আর ইজরায়েলক কঠোর সকিয়নি প্রদান করে অতি শীঘ্রে যুদ্ধ বন্ধ করবর হেঁচা প্রয়োগ করা পরিলক্ষিত হয়েছে ইজরায়েলক, কারণ এই ইজিপ্তর এই সীমান্তরে বহু মানবীয় সাহায্য সামগ্রী প্রেরণ করা হয়েছে। শ ট্রাক আগমন ঘটিছে গাজা স্ট্রিপত দুর্গত লোকের মানবীয় সাহায্য প্রেরণ করা ট্রাক সমূহ এই সীমান্তরে প্রবেশ করে আর শেহতাক যে অবাধ হারত এটা শরণার্থী সকলে সিনাই উপদ্বীপত আশ্রয় গ্রহণ করবলে গৈ আছে তার প্রতি লক্ষ্য রাখি এই যে শরণার্থীর বোঝা সেই বোঝার প্রতি লক্ষ্য রাখি এটা সেই সীমান্ত বন্ধ করে দিবলে বাধ্য হয়েছে ইজিপ্ত। আর এই যুদ্ধ কেন্দ্র করে এটা এনেদরেই ইজিপ্তর সঙ্গে সংঘাত আরম্ভ হয়েছে ইজরায়েলর, কারণ আমেরিকার নির্দেশত আমেরিকার হস্তক্ষেপত এই আক্রমণ চলাই যাওয়ার বহু অভিযোগ আহি আছে। ইরানের তুরস্কর আরম্ভ করে বহু দেশে আমেরিকাক গরিহণা দিয়ে আহিছে। আমেরিকার নির্দেশ মর্মেই এই আক্রমণের ঘটনা সংঘটিত করে আহিছে ইজরায়েলে। সন্ত্রাসবাদ নির্মূলের নামত নিরীহর উপর এনেদরে অত্যাচার নির্যাতন হত্যাযজ্ঞ চলাই অহার অভিযোগ দীর্ঘদিন ধরে উত্থাপন হয়ে আহিছে। তার মাজতে বিভিন্ন দেশে হেঁচা প্রয়োগ করে আছে ইজরায়েলক যাতে এই যুঁজ বন্ধ করা যায়, কিন্তু তার মাজতে ইজরায়েলের প্রধানমন্ত্রী বেঞ্জামিন নেতানিয়াহু জাঙুর খাই উঠিছিল আন্তঃরাষ্ট্রীয় সংগঠন সমূহের বিরুদ্ধে, কারণ এই সংগঠন সমূহে ইজরায়েলীয় নাগরিকের উপর হামাসে চলোৱা যে বর্বরতা যে সন্ত্রাস সেই সন্দর্ভত দুঃশব্দ এটাও করা নাই, সম্পূর্ণ মৌনতা অবলম্বন করেছে আর যার বাবে আন্তঃরাষ্ট্রীয় সংগঠন সমূহক রাষ্ট্রসংঘক মানব অধিকার আয়োগ মহিলা আয়োগ এই সংগঠন সমূহের বিরুদ্ধেও সরব হয়ে পড়েছিল ইজরায়েলের প্রধানমন্ত্রীগী। ইজরায়েলক ধিক্কার গরিহণা দিয়া হয়েছে ঠিকই, কিন্তু একে সময়তে হামাসর যে বর্বরতা হামাসর যে নৃশংসতা সেই সন্দর্ভত কিয় নিমাত হয়ে আছে এই আন্তঃরাষ্ট্রীয় সংগঠন সমূহ, যাক লৈ খঙত অগ্নি শর্মা খঙত ডিঙিরি তোলা হয়ে এখন সংবাদমেলত খুব উজাড়ে বেঞ্জামিন নেতানিয়াহু আর সেইবাবেই এতিয়া গাজা স্ট্রিপত থাকা হামাসর ঘাটি উৎখাত করবর মরণপণ যুঁজ দিয়ে যাব বলেও পুনের সকিয়াই দিছে ইজরায়েলের প্রধানমন্ত্রী বেঞ্জামিন নেতানিয়াহুয়ে।